এজাক বৰষুণতে উঠিল জলসম্পদৰ মথাউৰি, মেৰাপানীত উঠিল 4.5 কোটি টকীয়া মথাউৰি, সাংঘাটি নৈৰ মথাউৰি নিৰ্মাণৰ নামত ৰাজহুৱা ধনৰ শৰাধ। এয়া গোলাঘাট জিলাৰ মেৰাপানীৰ সাংঘাটি নৈৰ মথাউৰি। জলসম্পদ মন্ত্ৰী ডাঙৰীয়া চাওক, এয়া মথাউৰি নে পানীৰ বান্ধ? স্থানীয় এই লোকসকলৰ মুখেৰে শুনক ঠিকাদাৰৰ কামৰ মান। এইখিনি মানে খুব নিম্নমানৰ কাৰণে, বালি মথাউৰি বনোৱাৰ কাৰণে গোটেইখিনি খহি যোৱাৰ কাৰণে, আৰু যিখিনি কাম হৈছে মানে নিম্নমান হিচাপে খুব দকে চাইডটো খানাৰ পিছত ওপৰত বালি থকাৰ কাৰণে গোটেইখিনি খহি যাব। এজাক বৰষুণতে হুৰহুৰাই খহিল নৈৰ পাৰ। জলসম্পদ মন্ত্ৰী ডাঙৰীয়া, আপুনি দাবী কৰাৰ দৰেই মুখ্যমন্ত্ৰীয়ে বান্ধি দিয়া ডেডলাইনৰ ভিতৰত মথাউৰি নিৰ্মাণৰ কাম সম্পূৰ্ণ হ'ল জানো? আপোনাৰ বিভাগৰ অভিযন্তাৰ মুখেৰেই শুনক। ডেডলাইনটো বান্ধি দিছে ঠিকেই, এতিয়া প্ৰকৃতিয়ে যদি আমাক বাধা দিয়ে তেতিয়াতো আমি কামটো কেনেকৈ সম্পূৰ্ণ কৰিম? কামটোতো সম্পূৰ্ণ হোৱাই নাই, ধৰক আৰম্ভ হৈছিলেহে, এতিয়া এইটো আমি নিম্নমানৰ বুলিতো আমি কেনেকৈ কম পাম? 24 মাৰ্চত স্থানীয় বিধায়ক অজন্তা নেওগে উদ্বোধন কৰিছিল এই মথাউৰিৰ নিৰ্মাণৰ কাম। নদীৰ বালিৰে নিৰ্মাণ কৰা মথাউৰিয়ে ৰুধিব পাৰিব জানো খৰচচোতা এই সাংঘাটি নদীৰ পান? জলসম্পদ মন্ত্ৰী ডাঙৰীয়া, কাৰ স্বাৰ্থত নিৰ্মাণ কৰা হৈছে এইটো মথাউৰি? এই লোকসকলৰ কথা শুনিলে ভাৱ হয়নে জনতাৰ স্বাৰ্থত মথাউৰিটো নিৰ্মাণ হোৱা বুলি? আজি মোৰ অৱস্থা এনেকুৱা আছে মানে, মই ৰাস্তাৰে ভাত বনাবলৈ মানে মোৰ কিবা ৰাস্তাৰে ভাত খাব লাগিব। আধা বন্ধা মথাউৰিটোৰ বাবেই সাংঘাটি গাঁৱৰ 5টা পৰিয়ালৰ বাসগৃহ আধা জাহ গৈছে নদীৰ বুকুত। তেন্তে কাৰ বাবে আৰু কিয় ৰাইজৰ ধনৰ শৰাধ কৰি নিৰ্মাণ কৰা হৈছে এই মথাউৰিটো? জলসম্পদ মন্ত্ৰী ডাঙৰীয়া, আপুনি এবাৰলৈও ভাবি চাবনে? এইবোৰ দেখাৰ পাছত একো ব্যৱস্থা গ্ৰহণ নকৰিবনে আপুনি? মেৰাপানীৰ পৰা ৱাহিদুৰ ৰহমান, নিউজ 18, অসম, নৰ্থ ইষ্ট।